আকাশী তৰাৰ সপোন কথা মঞ্জু গোস্বামী। নীল, তুমি যে কোৱা তুমি বাৰু কিমান নীলা হৈ আহিছা? সাগৰৰ সমান নে আকাশৰ সমান? এই আকাশী, আহা না, আমি দুয়োৱে আকাশৰ নীলাৰ বুকুত নীলা চৰাই হৈ উমলো। এই সাগৰ নীলাৰ বুকুত মানিক হৈ জিলিকো। তুমি চাগে বেছি নিলগত নহয় মোৰ পৰা। প্ৰকৃতিৰ সকলোতে মই কেৱল তোমাৰেই সুবাস পাওঁ। সঁচাই জানা নীল, এবুকু সেউজীয়া আৰু আকাশৰ বিশালতাত যেন তোমাক বিচাৰি পাওঁ। এই কি ব্যস্ততাই বাৰু তোমাক মোৰ কথা পাহৰাই তোলে? ক'বাচোন, মই সেই গ্ৰামত মোৰ প্ৰেমৰ পলে ফানি দিম। কি সপোনে বাৰু তোমাক মোৰ পৰা আঁতৰ কৰে? ক'বাচোন, মই সেই সপোনত মোৰ তুলিকাৰে বোৱাই দিম আশাৰ ৰংবোৰ। কোনখিনি সময়ে বাৰু মোৰ পৰা তোমাক যাবলৈ কয়? ক'বাচোন, তোমাৰ দেৱালৰ ঘড়ীত মোৰ সময়বোৰ আঁকি আহে। তোমাৰ হৃদয়খন সদায় নীলাভকৈ ৰাখা। এবুকু শ্যামলিমাৰে তুমি সদায় সজীৱ হৈ থাকা নীল। আমাৰ মৰমত ডাঙৰ হোৱা কৃষ্ণই বাঁহী বজাইছে, ফুৱাই দিছে বাঁহীত অনুৰাগৰ সেই সুৰ। আৰু ৰাধাই আকুল হৈ শুনিছে, চোৱা বুকুতে বাজিছে সেই সুৰ। কিমান আপোন হ'লে বাৰু এনে হয় নীল? মই যদি মৌন হৈ ৰোমন্থন কৰোঁ প্ৰেমৰ সুৰ দি, তুমি মৌৰা হৈ আকাশৰ বুকুত আঁকি মেলি দিবাচোন। তোমাৰ মৌনতাবোৰ লিখি যোৱা, মই আঁকিম মৌনতাৰ ছবিবোৰ। বাস্তৱ কৰিম তোমাৰ উশাহৰ গভীৰতাবোৰ। তোমাৰ বিশ্বাস আৰু অনুভৱক মই সদায় সজীৱ আৰু সুন্দৰ কৰি থ'ম। মোৰ প্ৰেমৰ তুমি এক প্ৰাৰ্থনা। আৰু তুমি অনুভৱৰ এখনি নৈ, যি অহৰহ মোৰ প্ৰাণত বৈ থাকে নীৰৱে। সংগোপনে। তুমি মোৰ জীৱন আৰু মই তোমাৰ অনুৰাগ।